নমস্কাৰ এই বিশেষ সম্প্ৰচাৰৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল মার্ক জুকাৰবাৰ্গক আপোনালোকে দেখিছে এইগৰাকী মার্ক জুকাৰবাৰ্গৰ ফটোখন আমি এই কাৰণে ৰাখিছো কাৰণ তেওঁ ইহুদি যদিও আমেৰিকাত থাকে তেওঁ ইহুদি আৰু মার্ক জুকাৰবাৰ্গ কোন আপোনালোকক নতুনকৈ পৰিচয় কৰাই দিয়াৰ কোনো প্ৰয়োজন নাই ফেচবুক বা মেটাৰ প্ৰতিষ্ঠাপক লগতে হোৱাটছএপ ইনষ্টাগ্ৰাম বা থ্ৰেডছ এই সকলো মার্ক জুকাৰবাৰ্গৰ এই কোম্পানী আৰু এইগৰাকী মার্ক জুকাৰবাৰ্গৰ কথা ইকানি মই আৰম্ভতে কৈ লৈছোঁ কাৰণ মার্ক জুকাৰবাৰ্গ এখন পৰিচিত মুখ আপোনালোকে সকলোৱে জানে তেনেকুৱা আৰু বহুকেইজন আছে কম এতিয়া প্ৰসংগটো কিয় আহিছে কাৰণ ইহুদীসকল ইমান শক্তিশালী কেনেকৈ হ'ল তাক লৈ ইহুদীসকলে বাৰে বাৰে প্ৰতিখন যুদ্ধতে কেনেদৰে জয়লাভ কৰি থাকিবলৈ সক্ষম হয় গোটেইখিনি বৰ্ণনা আপোনালোকক আমাৰ এই নিৰ্দিষ্ট ভিডিঅ'টোত আপোনালোকে পাব আপোনালোকক দিবলৈ চেষ্টা কৰিম কিন্তু প্ৰথমে কৈ থওঁ যে ইহুদীসকলৰ বুদ্ধিমত্তাক লৈ কাৰো সন্দেহ কাৰোৰে নাই মানে কাৰোৰে সন্দেহ হোৱাৰ কোনো প্ৰশ্নই উঠিব নাই তেওঁলোক ইমান প্ৰখৰ বুদ্ধিমত্তা তেওঁলোকৰ আছে তেওঁলোকে সাধাৰণতে সমগ্ৰ বিশ্বৰ মানি কণ্ট্ৰল আৰু টেকন'লজি কণ্ট্ৰল কৰে বুলি কয় গোটেই বিশ্বখনৰ যদি আমি চাওঁ যে নিৰ্দিষ্ট এই দায়িত্বত থকা মানুহবোৰ বা নিৰ্দিষ্ট এনে একাংশ ব্যৱসায়ী যিসকলক যদি আপোনালোকে ভালদৰে গণনা কৰে তেনেহ'লে তাত ইহুদীসকলৰ সাম্ৰাজ্য দেখা পাব মানে ইহুদীসকল তাত ওলাব এয়াই হৈছে ইহুদি যি ইহুদীসকলে ইজৰাইলত বসতি স্থাপন কৰিলে অতি সৰু স্থানত তেওঁলোকৰ বসতি ইজৰাইল সেই ইজৰাইলত বৰ্তমান ইহুদীসকলৰ জনসংখ্যা 9 মিলিয়ন মানে 90 লাখ 90 লাখৰ এখন দেশ হ'ল ইজৰাইল আশে পাশে বহু আৰৱ দেশ আছে 56ৰ পৰা 57খন আৰৱ দেশ যদি আমি হিচাপ কৰোঁ তাৰপাছতো কিন্তু সেই আৰৱ দেশৰ একাংশই ইজৰাইলৰ ওপৰত আক্ৰমণ সংঘটিত কৰিও এবাৰো জয়লাভ কৰিবলৈ সক্ষম হোৱা নাই শেহতীয়াভাৱে আপোনালোকে দেখিলে হামাছ বিদ্ৰোহী সংগঠন অথবা হিজবুল্লাহ বিদ্ৰোহী সংগঠনে আক্ৰমণ কৰি তাৰ ফল কেনেধৰণে পাইছে হামাছে গাজাৰ পৰা আক্ৰমণ কৰিলে তাৰ ফল কি হ'ল এতিয়া ইজৰাইলে গোটেই গাজাখনে দখল কৰিবলৈ গৈ আছে হামাছক সম্পূৰ্ণৰূপে উৎখাত কৰিবলৈ গৈ আছে এতিয়া গাজাখনো ইজৰাইলৰ ভিতৰতে আহিব ভৌগোলিক এলেকাৰ ভিতৰত যদি আমি চাওঁ গাজাখনো ইজৰাইলত সোমাই পৰিব আৰু ই গাজাত যিসকল পেলেষ্টাইনী লোকে বাস কৰি আছিল তেওঁলোকক এতিয়া ইজিপ্তৰ ফালে হয়তো ঠেলি হেঁচি তাত শৰণাৰ্থীশিবিৰ পাতি থাকিবলৈ দিয়া হ'ব এয়াই হৈছে ইজৰাইল অতি মন দি শুনিব কেইটামান বিশেষ পইণ্ট আপোনালোকক ক'ব বিচাৰিছোঁ ইজৰাইলৰ মানি কণ্ট্ৰল আৰু টেকন'লজি কণ্ট্ৰলৰ কথা ক'লোঁ লগতে আপোনালোকক কওঁ যে কম্পিউটাৰ মোবাইল এই সকলো ক্ষেত্ৰতেই ইহুদীসকলে নিজৰ অধীনলৈ আনিবলৈ সক্ষম হৈছে গোটেই ক্ষেত্ৰবোৰতেই ইহুদীসকলৰ সাম্ৰাজ্য বিদ্যমান এইবোৰ নিজৰ দখলত ৰাখিছে ইহুদীসকলে সাধাৰণতে তুলনামূলকভাৱে বহুখিনি কথাই ক'ব পাৰি বহুখিনি উদাহৰণ আছে কিন্তু মই নিৰ্দিষ্ট কেইটামান উদাহৰণ আমাৰ এই সম্প্ৰচাৰত লৈ লৈছোঁ কাৰণ গোটেইখিনি উদাহৰণ ক'লে এই ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব সেয়েহে চুটি কৰিবৰ কাৰণে মই মাত্ৰ কেইটামান বিশেষ বিশেষ উদাহৰণ আপোনালোকৰ বাবে আনিব বিচাৰিছোঁ ছ'চিয়েল মিডিয়াৰ ক্ষেত্ৰতে চাওক এতিয়া মই এইগৰাকী মার্ক জুকাৰবাৰ্গৰ কথা ক'লোঁ ফেচবুক তথা হোৱাটছএপ অথবা ইনষ্টাগ্ৰাম থ্ৰেডছৰ স্বত্বাধিকাৰী মেটাৰ স্বত্বাধিকাৰী মার্ক জুকাৰবাৰ্গ কোডিঙৰ ক্ষেত্ৰত ইমান উস্তাদ ইমান ভালদৰে কোডিং কৰিব পাৰে তেওঁৰ আগলি বতৰাখিনি যি জীৱনৰ যিখিনি আগলি বতৰা আছিল আপোনালোকে জানে জীৱনৰ আৰম্ভণি তেওঁ কেনেধৰণে হৈছে সেই কোডিঙৰ পৰা বিখ্যাত মার্ক জুকাৰবাৰ্গে কেনেধৰণে ফেচবুকত ভ্ৰমণ কৰিছিল সেয়া পাছে পৰে অন্য ভিডিঅ'ত আমি জনাম কিন্তু সেইখিনিকো লৈকে নাযাওঁ বাৰু এই মার্ক জুকাৰবাৰ্গ বাৰু এটা উদাহৰণে আনকি যি ইউটিউব আপোনালোকে চায় যি গুগল ক্ৰোম আপোনালোকে ব্যৱহাৰ কৰে যি এণ্ড্ৰইড আপোনালোকে ব্যৱহাৰ কৰে সেইবোৰৰো মালিক হৈছে ইহুদি লেৰি পিয়েছ আৰু চেঞ্জি ব্ৰিন এওঁলোক দুজন লেৰি পিয়েছ আৰু চেঞ্জি ব্ৰিন যদিও তেওঁলোক আমেৰিকাত থাকে কিন্তু তাৰ পাছতো এওঁলোক ইহুদি আৰু ইহুদীসকল যতেই নাথাকক কিয় এই মার্ক জুকাৰবাৰ্গেই হওক বা লেৰি পিয়েছেই হওক বা চেঞ্জি ব্ৰিনেই হওক তেওঁলোক যদিও আমেৰিকাত থাকক বা অন্য দেশত থাকক কিন্তু ইজৰাইল চৰকাৰে এনে এটা নিয়ম বনালে যে ইহুদীসকল বিশ্বৰ যি প্ৰান্ততে নাথাকক কিয় তেওঁলোক নিজে নিজেই ইজৰাইলৰ নাগৰিকত্ব পাই যাব মানে ইহুদী হ'লেই হ'ল ইহুদীসকলে বিশ্বৰ যিকোনো প্ৰান্ততে নাথাকক কিয় সেইখন দেশৰ নাগৰিকত্বটো তেওঁলোকৰ থাকিবই লগতে তেওঁলোকে অট'মেটিকেলি এই বা নিজাববীয়াকৈ কোনো প্ৰয়াস নকৰাকৈ তেওঁলোকে ইজৰাইলৰ নাগৰিকত্ব পাই যাব সেয়েহে মার্ক জুকাৰবাৰ্গ হওক বা লেৰি পিয়েছ হওক বা যিমান যি যি নাম মই এই ভিডিঅ'টোত ল'ম যিসকল ইহুদী লোক সেই ইহুদীসকল পোনপটীয়াকৈ ইজৰাইলৰো বাসিন্দা বা ইজৰাইলৰো নাগৰিক তেওঁলোকে ইজৰাইলত যেতিয়া আহিব পাৰে যেতিয়া যাব পাৰে ইজৰাইলৰ পৰা তাত মাটি কিনিব পাৰে সকলো অধিকাৰ তেওঁলোকৰ থাকিব ইজৰাইলৰ নাগৰিকৰ যেনেধৰণৰ অধিকাৰ তেওঁলোকৰো সেই অধিকাৰেই থাকিব
এতিয়া গুগলৰ কথা কলো মই লেৰি পেজৰ কথা কলো বা সেনসিবিনৰ কথা কলো তেওঁলোক গুগলৰ মালিক বা গুগলটো তেওঁলোকে পৰিচালনা কৰে গুগলৰ গোটেই হৰ্তাকৰ্তা বিধাতাৰ ওপৰত তেওঁলোক আছে এই দুজন ব্যক্তি কিন্তু তেওঁলোকে কেৱল গুগলেই নচলায় আপোনাৰ যিটো মোবাইল বিশেষকৈ আমি আই অ এছৰ কথা পাতিলোঁ এণ্ড্ৰইডৰ কথা কলোঁ এণ্ড্ৰইড যিটো মোবাইল সেই এণ্ড্ৰইডৰো গুগল এণ্ড্ৰইড বুলি আমি কওঁ যিহেতু সেই এণ্ড্ৰইডটো এওঁলোকে উদ্ভাৱন কৰা এওঁলোকৰ বিজ্ঞানী বা এওঁলোকৰ যিসকল ইঞ্জিনিয়াৰ তেওঁলোকে উদ্ভাৱন কৰা যিসকল ছফ্টৱেৰ ইঞ্জিনিয়াৰ আছে তেওঁলোকে উদ্ভাৱন কৰা সেই এণ্ড্ৰইডটোৱে একো একোটা মোবাইল পৰিচালনা কৰে সেইটো লগতে গুগল ক্ৰোমৰ কথা ক'লোঁ মই গুগল ক্ৰোম লগতে আপুনি সততে ব্যৱহাৰ কৰা জিমেইল সেই জিমেইলটো গুগলৰে হয় যিহেতু আমি অফিচিয়েল সকলো কাৰ্যকলাপত জিমেইল ব্যৱহাৰ কৰোঁ আমি মেইল পঠিয়াই একো একোটা আনুষ্ঠানিক কাম কৰোঁ কোনোবা এখন দেশে আন এখন দেশৰ সৈতে সম্পৰ্ক ৰক্ষাৰ ক্ষেত্ৰতো সেই মেইলৰ আশ্ৰয় লয় সেই জিমেইলটো গুগলৰ মানে এইবোৰত সকলোতেই ইহুদিৰে নিয়ন্ত্ৰণ আছে আনকি মাইক্ৰ'ছফ্টৰ কথা আপোনালোকে জানে মাইক্ৰ'ছফ্টৰ ফৰ্মাৰ যিগৰাকী চি ই অ' ষ্টিভ বাল্মাৰ সেই ষ্টিভ বাল্মাৰো ইহুদি হয় আৰু সেই মাইক্ৰ'ছফ্টৰে কাম আপোনালোকে সমগ্ৰ বিশ্ব দেখি আহিছে মাইক্ৰ'ছফ্টে কম্পিউটাৰৰ ক্ষেত্ৰত কি কি ভূমিকা ৰূপায়ণ কৰি আহিছে ইমান বছৰ আপোনালোকে জানে তাত আৰু নতুনকৈ মই বিশদ বিৱৰণী দিয়াৰ কোনো প্ৰয়োজন নাই মাইক্ৰ'ছফ্ট বুলি ক'লে আপোনালোকে গম পায় তাৰ প্ৰাক্তন চি ই অ' গৰাকীও ইহুদি লোক আৰু বিশ্বত ব্যৱহাৰ কৰা 90% কম্পিউটাৰৰে উইণ্ডোজৰ কথা জানে উইণ্ডোজ ছফ্টৱেৰ সেই উইণ্ডোজৰো গোটেই পৰিচালনা কৰা ব্যক্তিগৰাকী ইহুদি আৰু বিশ্বৰ সকলো দেশে সেই উইণ্ডোজ ব্যৱহাৰ কৰে অতি পৰিচিত ইণ্টেলৰ কথা আপোনালোকে জানে ইণ্টেল যি চি পি ইউ বনায় কম্পিউটাৰ এটাৰ মূল গোটেই যদি ব্ৰেইনটো বুলি কওঁ আমি সেই ব্ৰেইনটোৱে হৈছে এই চি পি ইউ ইণ্টেলে চি পি ইউ বনায় আৰু সেই চি পি ইউ বনোৱা ইণ্টেলত 3000 ইহুদি কৰ্মচাৰী আছে আৰু সেই কৰ্মচাৰীসকল এনেই জি টি এক্স ৱাই জেড কৰ্মচাৰী নহয় তেওঁলোক কোৰ কৰ্মচাৰী মানে কোৰত তেওঁলোকে মূল কামবোৰ কৰে ইণ্টেলৰ 3000 ইহুদি একেলগে আছে ধেমালি নহয় আনকি ডেল কোম্পানীৰ কথা আপোনালোকে জানে সেই ডেল কোম্পানীৰ স্বত্বাধিকাৰী কোন মাইকেল ডেলো এগৰাকী ইহুদি এইখিনি বাৰু ঠিকে আছে আৰু কেতিয়াবা উদাহৰণ দি দিছোঁ আপুনি আপোনাৰ পৰিচিত উদাহৰণ দুদিনমান পূৰ্বে ভাৰতবৰ্ষৰ উদ্যোগপতি আদানীক কেনেধৰণে হিণ্ডেনবাৰ্গৰ প্ৰতিবেদনে এক প্ৰকাৰ ধ্বংসৰ গোৰাহলৈ লৈ গৈছিল আপোনালোকে জানে গোটেই শ্বেয়াৰ মাৰ্কেটত পতন আনি দিছিল আদানী গ্ৰুপৰ সেই হিণ্ডেনবাৰ্গৰ যি প্ৰতিবেদন দাখিল কৰিছিল সেই প্ৰতিবেদন দাখিল কৰোঁতাজনো ইজৰাইলী হয় ইজৰাইলী মানে তেওঁ এম্বুলেঞ্চ চলায় নাথান এণ্ডাৰছনৰ নামটো আপোনালোকে সকলোৱে শুনিছে আৰু নাথান এণ্ডাৰছনৰ হিণ্ডেনবাৰ্গ ৰিপৰ্টে খলকনি আনি দিলে ভাৰতৰ বজাৰত আদানীৰ এক প্ৰকাৰ সেই সময়খিনিত পতন হৈ গৈছিলগৈ শ্বেয়াৰ মাৰ্কেটত আৰু সেই নাথান এণ্ডাৰছন ইজৰাইলৰ এজন এম্বুলেঞ্চ চালক হয় তেওঁ ইহুদি তেওঁলোকৰ ব্ৰেইনটো চাওক তেওঁলোকৰ বুদ্ধিমত্তা চাওক ক'ত কি কি কাম কৰি দিব পাৰে তেওঁলোকে আনকি হিণ্ডেনবাৰ্গৰ কথা বাৰু তলতে ৰাখিলোঁ হিণ্ডেনবাৰ্গৰ বাপেক ব্লুমবাৰ্গ ৰিপৰ্ট আৰু ব্লুমবাৰ্গ ৰিপৰ্টে একো একোখন দেশৰ গোটেই অৰ্থনীতি সলনি কৰি দিব পাৰে সেই ব্লুমবাৰ্গ ৰিপৰ্ট প্ৰস্তুত কৰাজনো ইহুদি হয় তেওঁৰ নাম মাইকেল ব্লুমবাৰ্গ আৰু আমি জানো যে ব্লুমবাৰ্গ প্ৰতিবেদনে বহু দেশৰ আন্তঃগাঁথনি সলাই থৈ দিয়ে বহু দেশৰ অৰ্থনৈতিক অৱস্থা সলাই থৈ দিয়ে সেই বহু দেশৰ বিভিন্ন চিত্ৰখন এই ব্লুমবাৰ্গ ৰিপৰ্টেৰে আগবঢ়ায় সেই ব্লুমবাৰ্গ ৰিপৰ্ট গোটেই ব্লুমবাৰ্গ ৰিপৰ্ট পৰিচালনা কৰা ব্যক্তিগৰাকী মাইকেল ব্লুমবাৰ্গো এজন ইহুদি হয় মানে চাওক নিয়ন্ত্ৰণবোৰ কেনেধৰণে আহি পৰিছে মই যে ক'লোঁ নিয়ন্ত্ৰণৰ কথা এই নিয়ন্ত্ৰণবোৰ গোটেই বিশ্বৰ অৰ্থনীতিত বিশ্বৰ বজাৰত বিশ্বৰ টেকন'লজিত ইহুদিসকলৰ কেনেধৰণে আছে এটাৰ লগত আন এটা সম্পৰ্ক আৰু তেওঁলোকে পোনপটীয়াকৈ যিহেতু য'তেই নাথাকক তেওঁলোকে আমেৰিকাতে থাকক জাপানতে থাকক ভাৰততে থাকক য'তেই নাথাকক কিয় তেওঁলোকে পোনপটীয়াকৈ ইজৰাইলৰ নাগৰিকত্ব পাইছে আৰু তেওঁলোকৰ মাজৰ সেই একতাটো সেইকাৰণে বৰ্তি থাকে এজন ইহুদীয়ে আনজন ইহুদীক কেনেধৰণে সহায় কৰি থাকে এজন ইহুদীয়ে আনজন ইহুদীৰ সৈতে কেনেধৰণে সম্পৰ্ক ৰাখি থাকে তেওঁলোকৰ গোটেই জীৱনখিনি পাঠ কৰিলে আমি গম পাওঁ তেওঁলোকে নিজৰ জাতিটোক লৈ নিজৰ ধৰ্মক লৈ খুব বেছি আৱেগিক তেওঁলোকে এজনে আনজনৰ লগত ওতঃপ্ৰোত সম্পৰ্ক ৰাখে আৰু একতাৰে তেওঁলোকে থাকিব বিচাৰে সেয়েহে তেওঁলোকে পোনপটীয়াকৈ যিহেতু ইজৰাইলৰ নাগৰিক যদিও ইজৰাইল দেশখনৰ যদি আমি জনসংখ্যা হিচাপ কৰোঁ 9 মিলিয়ন মানে 90 লাখ কিন্তু 9 মিলিয়ন জনসংখ্যাৰ এই ইজৰাইলৰ বাহিৰত থকা লোকৰ সংখ্যাই বহুত বেছি আমেৰিকা যুক্তৰাষ্ট্ৰতেই 6 মিলিয়ন ইহুদী লোক আছে জুকাৰবাৰ্গৰ কথা বাৰু মই ক'লোৱেই বা আন আন বহু ইউটিউব বা গুগলৰ এইসকল স্বত্বাধিকাৰী লেৰি পেজৰ কথা ক'লোৱেই তেওঁলোকে বাৰু আমেৰিকাত থাকে কিন্তু তেনেধৰণে আমেৰিকাত থকা বহু নামী দামী ব্যক্তি যাৰ ধন আছে যাৰ টেকন'লজি আছে তেওঁলোকে
আমেরিকা থাকে যদিও ইসরায়েলের সাথে পুনপ্রেকর সম্পর্ক রক্ষা করে চলে আর আমেরিকা ছয় মিলিয়ন মানে ষাঠি লাখ এনে ধরনের ইহুদি লোক আছে আর সেয়ে নির্বাচন যেহেতু আহি আছে জো বাইডেনে সেই নির্বাচনের উমান পাই ইসরায়েলক অসন্তুষ্ট করব বিচার নাই সেয়ে তেও এই যুদ্ধ আরম্ভ হওয়ার লগেলগেই জো বাইডেন পুনপুটিয়াকৈ ইসরায়েললৈ গল আর বেঞ্জামিন নেতানাহুর সাথে হাত মিলালেগৈ করমর্দন করলে কিছু আলোচনা করলে নিজের যুদ্ধজাহাজ ভূমধ্য সাগরত প্রেরণ করে তাত রাখি থাকে আর আনকি $1.2 বিলিয়ন মার্কিন ডলার ইসরায়েলের সাহায্যভাবে দিছে আনকি অস্ত্র শস্ত্রও যোগান ধরেছে হেনো আমেরিকা যুক্তরাষ্ট্র ইসরায়েলক এই হামাসের বিরুদ্ধে যুদ্ধখন ইমানখিনি কিয় করেছে কারণ নির্বাচন আহি আছে আর আমেরিকা যুক্তরাষ্ট্রত ছয় মিলিয়ন মানে ষাঠি লাখ ইহুদি লোক আছে আর ইহুদিসকলের আন একটা বিশেষত্ব কি জানে গোটেই ইসরায়েলখন যদি আপনাকে চায় ইসরায়েলের প্রত্যেকগী সেনাবাহিনীর কাম কাজ জানে সেনাবাহিনীর শৃঙ্খলাবদ্ধতা জানে আর স্কুলীয় শিক্ষারপ্রাই সেনাবাহিনীর সাথে জড়িত হবলে শিকা হয় মানে ইসরায়েলক কিবা প্রকারে যদি আন দেশে আক্রমণও করে দিয়ে গোটেই ইসরায়েলীসকলে গোটেই ইহুদিসকলে যুঁজ করবলে সক্ষম এয়াই হয়েছে ইসরায়েলের বুদ্ধিমত্তা এয়াই হয়েছে ইসরায়েলের শক্তি বিশ্বৰ বিভিন্ন প্ৰান্তত সিঁচৰিত হৈ থকা ইহুদীসকলে যিকোনো বিপদৰ সময়তে স্বাভাৱিকতে আগবাঢ়ি আহিব আৰু এই ইহুদীসকল আপোনালোকে দেখিছে একো একোটা মাষ্টাৰ মাইণ্ড একো একোজন মাষ্টাৰ মাইণ্ড তেওঁলোক এনে এক স্থানত আছে যি স্থানত থাকি তেওঁলোকে গোটেই বিশ্বক নিয়ন্ত্ৰণ কৰিব পাৰে বিশ্বৰ অৰ্থনৈতিক নিয়ন্ত্ৰণ কৰিব পাৰে বিশ্বৰ বজাৰক নিয়ন্ত্ৰণ কৰিব পাৰে কি নোৱাৰে সেয়েহে ইহুদীসকলক বিশ্বৰ বহু দেশে ভয় কৰে সেইবাবে 56% আৰব দেশেও ইজৰাইলক সহজতে আক্ৰমণ কৰিব নোৱাৰে ইয়াত হামাসে আক্রমণ করেছে হামাসক হয়তো কোনোবাই পিছফালের পর সহায় করেছে যে যা ইসরায়েলক আক্রমণ করা কিন্তু পুনপটিয়াকে কোনো এখন দেশে আগবাড়ি আহিব পৰা নাই সেয়েহে ইহুদীসকলের এই বুদ্ধিমত্তার পর আমি শিকবলগা কি আছে যে আমিও নিজকে তেনে ধরনের পরিণত করব লাগে আমিও প্রতিগী লোকে নিজকে সিমান্তর সক্ষম করব লাগে যাতে আনে শত্রুয়ে আমাক মূর তুলি চাব নয় 10 বার ভাবিলে বাধ্য হয় যাতে এওঁলোকৰ লগত লাগি ললে আমার কি হব পাৰে নহয় জানো এই ক্ষেত্রে আপনার মতামত কমেন্ট বক্সত কমেন্ট করে জানাব ধন্যবাদ জানাইছো পরবর্তী সময় পুনৰ লগ পাম নমস্কাৰ।